জীৱনৰ এছুৱা সময় দেশৰ নামত উৎসৰ্গা কৰা এইগৰাকী স্বাধীনতা সংগ্ৰামী দেৱপ্ৰসাদ ৰাভা। বিষ্ণুপ্ৰসাদ ৰাভাৰ সান্নিধ্যলৈ আহি দেশৰ মুক্তিযুদ্ধত জঁপিয়াই পৰিছিল তেজপুৰৰ দেৱপ্ৰসাদ ৰাভাই। কিন্তু দেশে স্বাধীনতা লাভ কৰাৰ 74 বছৰৰ পিছতো আজিলৈকে কোনো চৰকাৰী স্বীকৃতি নাপালে তেওঁ। আমাৰ বহুত অসুবিধা, দেউতা নিজে পাৰিছিলে কাৰণে দেউতাই নিবিচাৰিছিলে, কিন্তু মোৰ নিব নোৱাৰা ল'ৰা দুটাক যাতে চৰকাৰে কিবা এটা চাই সুবিধা কৰি দিয়ে, সৰু সুৰা হ'লেও কিবা এটা সুবিধা কৰি দিব পাৰে। আপোনালোকে কোনো সুবিধা নাপালে আজিলৈ? নাই পোৱা, ঘৰ নাই পোৱা। শতায়ু গৰকা এইগৰাকী মুক্তিযোদ্ধাই তেজপুৰৰ ঘগৰাত এটা উৰুখা পজাতেই দিন কটাইছে। বিষ্ণুপ্ৰসাদ ৰাভাৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ দেশৰ মুক্তিযুদ্ধত অৱতীৰ্ণ হোৱা দেৱপ্ৰসাদ ৰাভাই ব্ৰিটিছৰ অত্যাচাৰো সহিব লগা হৈছিল। লগ পাইছিলোঁ আগৰ ইয়াৰ পুৰণা যিবিলাক কৰ্মী আছিল প্ৰায় গোটেইবিলাককে পাইছিলোঁ। নেতা হিচাপে বিজয় ভাগৱতী আছিলে, তাৰপিছত অমিয় কুমাৰ দাস আছিল, তাৰপিছত এই বিষ্ণুপ্ৰসাদ ৰাভা, তাৰপিছত এই মহিকান্ত দাস উকিল আছিল আৰু তেওঁ সম্পাদক আছিল। আপুনি আপুনি আজিও পেঞ্চন বা চৰকাৰী কোনো ধৰণৰ সুবিধা নাপালে, এই ক্ষেত্ৰত কি কওক, নোপোৱা কাৰণটো কি বুলি ভাবে? সিহঁতে কৈছিলে, মই ক'লোঁ যে সেইটো লৈ কি কৰিম, সেইটো ধুই পানী খালেহে হ'ব, পোৱাৰ চাৰ্টিফিকেটটো লৈ কেনে ৰাখিব পাৰিম মোৰ, কিন্তু তাৰপৰা হেৰি ফলস্বৰূপে মই এইটো একো নাপাম। 15 আগষ্ট যিহেতু আহি আছে, ৰাইজক কি আহ্বান জনাব? ৰাইজক আৰু দেশৰ হৈ ভাল কাম যিমান পাৰে কৰিব লাগে, নিজৰটো বাদ দিয়ক, এজনৰ কাৰণে 10 জনক অসুবিধাত পেলাব নালাগে। গতিকে এজনৰ কাৰণে 1000 জনক শাস্তি দিব নালাগে, ঠিক এনেধৰণৰ কথাবিলাকে জনাওঁ আৰু। 1962 চনৰ চীনা আগ্ৰাসনৰ সময়তো দেৱপ্ৰসাদ ৰাভা আছিল শান্তি বাহিনীৰ সদস্য। দেশৰ বাবে তেওঁ আগবঢ়োৱা নিস্বাৰ্থ অৱদানে আজিও কোনো স্বীকৃতি নাপালে। চৰকাৰ অথবা কোনো দল সংগঠনেও দেৱপ্ৰসাদ ৰাভাৰ সেই ত্যাগক আজিলৈকে মৰ্যাদা দিয়া নাই। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।